অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শাহক প্ৰদান কৰা হৈছে 2021 বৰ্ষৰ বৰ অসম সমন্বয় বঁটা। অসম দিবসৰ দিনা এই বঁটা প্ৰদান কৰে লক্ষীমপুৰ জিলা জাতীয়তাবাদী যুৱ পৰিষদে। বৃহস্পতিবাৰে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি কথাশিল্পী ইমৰাণ শাহৰ ঢাইয়ালস্থিত নিজা বাসভৱনত লক্ষীমপুৰ জিলা সাহিত্য সভাৰ সহযোগত আৰু শিৱসাগৰ জিলা সাহিত্য সভাৰ আতিথ্যত প্ৰদান কৰা হয় বৰ অসম সমন্বয় বঁটা 2021। উল্লেখযোগ্য যে প্ৰতি বছৰে অসম দিৱসত সমাজ জীৱনলৈ বৰঙণি আগবঢ়াই অহা একোগৰাকী বৰেণ্য ব্যক্তিক বৰ অসম সমন্বয় বঁটা প্ৰদান কৰি আহিছে লক্ষীমপুৰ জিলা জাতীয়তাবাদী যুৱ পৰিষদে। অসমীয়া সাহিত্য জগতলৈ নিজৰ কলমৰ দ্বাৰা ন ন সৃষ্টিৰাজিৰ জৰিয়তে সাহিত্যৰ ভঁৰাল চহকী কৰা বিশিষ্ট কবি, সাহিত্যিক তথা কথাশিল্পী ইমৰাণ শাহক এই বৰ্ষৰ বৰ অসম সমন্বয় বঁটা প্ৰদান কৰা হয়। উক্ত বঁটাত আছে নগদ 25,000 টকা, টাই আহোমৰ পৰম্পৰাগত অংগবস্ত্ৰ, হেংদাং, জাপি, স্মাৰক, ফুলাম গামোচা, চেলেং চাদৰ, শৰাই আৰু সম্বৰ্ধনা পত্ৰ। উল্লেখযোগ্য যে 1933 চনত জন্মগ্ৰহণ কৰা কথাশিল্পী ইমৰাণ শাহে এই বৰ্ষত ভাৰত চৰকাৰৰ পৰা পদ্মশ্ৰী সন্মান লাভ কৰাৰ উপৰিও বিগত সময়ত অসম উপত্যকা সাহিত্য বঁটা, আজানপীৰ বঁটা, ৰংপুৰ গৌৰৱ বঁটাকে ধৰি নিজৰ সৃষ্টিৰাজিৰে বহুতো সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। অনুভৱ কি ক'ম আৰু, আজি যিটো বঁটা দিছে এইটো নামেই হ'ল সমন্বয় বঁটা। গতিকে সমন্বয়ৰ যিটো উপলব্ধি আজি মই অনুভৱ কৰিছোঁ, তাৰ কাৰণে মই নিজকে কৃতাৰ্থ মানিছোঁ। আশা কৰিছোঁ ই যেন গোটেই সকলো মানুহলৈকে এটা বাৰ্তা বহন কৰি লৈ যায়। আৰু কি লাগেনো ক'ব, নতুন প্ৰজন্ম তেওঁলোকে আমাতকৈ বহুত আগবঢ়াই নেই, আৰু আগবাঢ়ক, তেওঁলোকে চিন্তা কৰিবলৈ শিকক, অধ্যয়ন কৰিবলৈ শিকক, কি লাগে দেশখনক তেওঁলোকে চিন্তা কৰক, তাৰপিছত আগবাঢ়ি যাওক, সেয়ে আৰু। বিশেষ ক'বলৈ নাই, নাই মোৰ হাতত পৰিকল্পনা নাই। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।